মানে হেৰি ৰামপুৰত থাকোঁ মই। মোৰ ইয়াতে সমবায় আণ্ডাৰত মাটি আছে 7 বিঘা। মই ইয়াতে মাজে মাজে আহি আহি খেতি কৰোঁ। এইটো আৰু ইয়াতে মই চুকানি টাইপতো দি যাওঁ। অলপতে আহি চাই গৈছোঁ, মোৰ ধানখিনি খুব ভাল হৈছে। ইয়াতে কাটি কাৰি সিহঁতে ঠাক কৰি থৈছিল যে গাড়ীৰ কাৰণে মাৰিব পৰা নাছিল। নহ'তে এতিয়া যে গম পালোঁ, যোৱা ৰাতি তাৰমানে কোনোবা দুৰ্বৃত্ত আহি মোৰ ধানখিনি গোটাই জ্বলাই দিছে। ওচৰৰ মানুহবিলাক আহি পেলাই ধানবিলাক জুইবিলাক অলপ অলপকৈ নুমাইছে, নুমাতে গোটেই ধানবিলাক তথাপিও পুৰি গৈছে। তাৰপিছত মই ৰাতিপুৱাহে আহি আহিলোঁ যে মই খুব 7টা বজাতে আহিলোঁ, আহি যে দেখোঁ এই সমস্যা। এতিয়া 4 বিঘা ধান পুৰি গৈছে, 4 বিঘা গৈছে, 4 বিঘা ধান গোটাই ছাই হৈ গৈছে। আৰু মই খুব গৰীব মানুহ, মই অকলশৰীয়া ছোৱালী, মোৰ মা দেউতা নাই। আপোনালোকে পাৰিলে কিবা মোক সাহাৰ্য কৰি অলপ উপকাৰ কৰে যেন। আপোনাৰ নামটো কি? শ্ৰী প্ৰফুল্লময়ী কলিতা, ক'ত ঘৰ? ৰামপুৰ, পোষ্ট অফিচ ৰামপুৰ, জিলা কামৰূপ অসম, থানা পলাচবাৰী। চুকানটো কাক দিছিল? চুকানিতে বিবেক কলিতা, বিবেক মণ্ডল, বিবেক মণ্ডলক দিছিলোঁ। বিবেক মণ্ডলে খেতি কৰিছিল? খেতি কৰিছিল। ঘটনাটো কেতিয়া হৈছে? ঘটনাটো প্ৰায় ৰাতি কিমান বাজিলে মোক ফোন কৰিছে, মই আহিব নোৱাৰিলোঁ ৰাতি, আৰু ৰাতিপুৱা আহিলোঁ। মই 4 বিঘা মাটি খেতি কৰোঁ। 4 বিঘা মাটিত ধান কাটি কিনে এক ঠাইত পুঁজি মাৰি থৈ দিছোঁ। কোনো দুৰ্বৃত্ত আহি কিনে যোৱা ৰাতি ধানখিনিত জুই লগাই দিছে। জুই লগাই দিছে, গাঁৱৰ দুনিয়াৰ মানুহ আহি কিনে জুই নুমাইছে, নুমালেও মানুহ ধানখিনি পুৰি গৈছে। কাৰোবাৰ দেশ সন্দেহ হৈছে নেকি? সন্দেহ সেনেকুৱা মই কাক, মোৰতো তাৰমানে এনেকুৱা শত্ৰুও নাই। ধান কোনে দিছে মই তোৰ ক'ব নোৱাৰি। কিমান ক্ষতি হৈছে? ক্ষতি মোটামুটি আপোনাৰ 12 আনামান গৈছে আৰু, 3 4 ভাগৰ 3 ভাগ গৈছে।